Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। মই তাইক কৰবাত দেখিছো। I have seen her somewhere. মই তাইক কৰবাত দেখিছো। I have seen her somewhere. মই তোমাক কৰবাত দেখিছো। I have seen you somewhere. মই তোমাক কৰবাত দেখিছো। I have seen you somewhere. কি তুমি এওক কৰবাত দেখিছা নেকি? Have you seen it anywhere? কি তুমি এওক কৰবাত দেখিছা নেকি? Have you seen it anywhere? এইটো এটা তৎক্ষণাত লোৱা সিদ্ধান্ত আছিল। It was a hasty decision. এইটো এটা তৎক্ষণাত লোৱা সিদ্ধান্ত আছিল। It was a hasty decision. মোৰ এনে লাগে যেন মই আপোনাক কৰবাত দেখিছো। I think I have seen you somewhere. মোৰ এনে লাগে যেন মই আপোনাক কৰবাত দেখিছো। I think I have seen you somewhere. এতিয়াৰ বাবে মোক এৰি দিয়ক। Leave me for now. এতিয়াৰ বাবে মোক এৰি দিয়ক। Leave me for now. এইটোৱেইটো মই বিচাৰিছিলো। This is the thing I wanted. এইটোৱেইটো মই বিচাৰিছিলো। This is the thing I wanted. অন্তত মোৰ কথাটো শুনি লোৱা। At least listen to me. অন্তত মোৰ কথাটো শুনি লোৱা। At least listen to me. মই অতি আগ্ৰহেৰে আপোনালৈ প্ৰতীক্ষা কৰি আছিলো। I was waiting for you eagerly. মই অতি আগ্ৰহেৰে আপোনালৈ প্ৰতীক্ষা কৰি আছিলো। I was waiting for you eagerly. ইয়াত মোৰ কি দোষ? How am I to blame for this? ইয়াত মোৰ কি দোষ? How am I to blame for this? মই তোমাক যাবলৈ দিব পাৰো। I can let you go. মই তোমাক যাবলৈ দিব পাৰো। I can let you go. কালি তাইক বজাৰলৈ যোৱা দেখা গৈছিল। Yesterday she was seen going to the market. কালি তাইক বজাৰলৈ যোৱা দেখা গৈছিল। Yesterday she was seen going to the market. মোৰ বয়সৰ ক্ষেত্ৰত তুমি মোতকৈ ডাঙৰ। You are older than me as far as my age is concerned. মোৰ বয়সৰ ক্ষেত্ৰত তুমি মোতকৈ ডাঙৰ। You are older than me as far as my age is concerned. তাই আহিব পাৰে। She might come. তাই আহিব পাৰে। She might come. এতিয়া তোমাৰ কেনেকুৱা লাগিছে? How are you feeling now? এতিয়া তোমাৰ কেনেকুৱা লাগিছে? How are you feeling now? আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।